এই মুহূৰ্তত মই উপস্থিত আছোঁ ধেমাজিৰ আচলতে লালুং তিনিআলিত লালুং তিনিআলিৰ পৰা আজি আচলতে কেৰেকণিলৈ যোৱা অহা পথত আৰু এই পথটো প্ৰধানমন্ত্ৰী গ্ৰাম্য চড়ক যোজনাৰ অধীনত নিৰ্মাণ কৰা হৈছিল প্ৰায় পাঁচ কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱা বিগত কংগ্ৰেছ চৰকাৰৰ অধীনতে নিৰ্মাণ কৰা হৈছিল যদিও আজি কোপতি এই পথটোৰ কোনো ধৰণৰ মেৰামতিত অথবা পুনৰ নিৰ্মাণ নহ'ল মই তাৰ এটা দৃশ্যাংশ দেখুৱাইছোঁ এই পথটোৰে দৈনিক শ শ লোক অহা যোৱা কৰে এই অঞ্চলৰ ছাত্ৰ ছাত্ৰী এই অঞ্চলৰ স্থানীয় বাসিন্দা আৰু বিশেষকৈ গ্ৰাম্য প্ৰধান এলেকাটোৰ পৰা বিভিন্ন ইয়াতে যি আচলতে তেওঁলোকৰ কৃষি যাত সামগ্ৰী উৎপাদিত হয় তেওঁলোকে বজাৰলৈ বিক্ৰী কৰিবলৈ লৈ যায় আৰু এই পথছোৱা বিকাশ আৰু পৰিৱৰ্তনৰ শ্লোগান দি শাসনৰ বাগজুৰি লোৱা বিজেপি চৰকাৰখনে প্ৰথমটো কাৰ্যকাল পূৰা যোৱাৰ পিছত বা বৰ্তমানেও যিটো দ্বিতীয়টোৰ কাৰ্যকাল ডক্টৰ হিমন্ত বিশ্বৰ নেত নেতৃত্বত চলি আছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে যিটো লোক নিৰ্মাণ বিভাগৰ দায়িত্বত আছে ধেমাজিৰ যি আচলতে লোক নিৰ্মাণ বিভাগৰ অভিযন্তা কাৰ্যালয় সেই অভিযন্তা কাৰ্যালয়ে বিভিন্ন সময়ত বিভিন্ন চৰকাৰী যিসমূহ আঁচনিসমূহ যি আচলতে পুনৰ পথ পুনৰ নিৰ্মাণ অথবা নতুনকৈ নিৰ্মাণৰ বাবে যিসমূহ আঁচনি গ্ৰহণ কৰিছে সেই আঁচনিতে আচলতে এই পথটো নপ পৰা আজিলৈকে পৰা পৰিলক্ষিত নহ'ল পথটোৰ ঠায়ে ঠায়ে প্ৰকাণ্ড গাত আৰু এজাক বৰষুণ দিলেই পানীৰে উপচি পৰে আৰু যিসকল আচলতে চাইকেল আৰোহী চাইকেল আৰোহীসকলে বিভিন্ন সময়ত দুৰ্ঘটনা পতিত হৈছে সমান্তৰালভাৱে ৰাইজে ইয়াৰ পৰা এগৰাকী ৰোগী লৈ যাব হ'লে তেওঁলোকে যথেষ্ট এটা দুৰ্ভোগ ভুগিবলগীয়া এটা অৱস্থা কিন্তু এই পথটোৰ প্ৰতি কোনো ধৰণৰ কাণ হাৰাই ধেমাজি লোক নিৰ্মাণ বিভাগৰ আৰু এই বিভাগটোৰ পথটোৰ এই অঞ্চলটো যিহেতু পূৰ্বৰ জোনাই সমষ্টিৰ অন্তৰ্গত আছিল বৰ্তমানেও যিহেতু নতুনকৈ চিচিবৰগাঁও সমষ্টিত সেই অঞ্চলটো অন্তৰ্ভুক্ত হৈছে কিন্তু পূৰ্বৰ সেই অঞ্চল পূৰ্বৰ যি বৰ্তমানৰ যিগৰাকী জোনাই সমষ্টিৰ বিধায়ক সেই বিধায়কগৰাকী বিধায়কগৰাকীয়েও কিন্তু এই অঞ্চলটোত বিষ যিধৰণে আচলতে উন্নয়নৰ দিশটো গুৰুত্ব দিব লাগিছিল সেইধৰণে গুৰুত্ব প্ৰদান কৰা পৰিলক্ষিত হোৱা নাই আমাৰ হাতত একাংশ স্থানীয় মহিলা আছে কাৰণ তেওঁলোকে দৈনিক তেওঁলোকে নিজৰ ঘৰৰ কাম কাজ কৰাৰ লগতে তেওঁলোকে ইয়ালৈ নিজৰ কামত তেওঁলোকে ওলাই যাবলগীয়া এটা অৱস্থা হয় আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আপোনালোকৰ যিটো পথ এই পথটো বা কেনে বৰ্তমান কেনেধৰণৰ অহা যোৱা কৰিছে মানে এইটো যাবলৈ বহুত অসুবিধা হয় অট'ৰে যাওঁ বুলি ক'লেও খুব বেছি পোন্ধৰ দহ মিনিট লাগি যায় খোজেতো এঘণ্টা আধা ঘণ্টা লাগি যায় মানে এই পথটো সোনকালে হোৱাটো বিচাৰোঁ আমি মানে এইটো মানে সোনকালে হোৱাটো আমি বিচাৰোঁ

ৰাস্তাটোৰ পৰা বহুত কলেজীয়া ল'ৰা ছোৱালীখিনি বিশেষ বিশেষ প্ৰধান কলেজীয়া ল'ৰা ছোৱালী ছোৱালীখিনি কষ্ট হয় এখন হাতে চাইকেল চাতি ধৰি এখন হাতে চলাই যাবলৈ বহুত অসুবিধা হয় মানে বহুত সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে আমি ৰাস্তাটো নিৰ্মাণ কৰিবলৈ আমিতো কোৱাটোৱে বিচাৰোঁ আৰু জনপ্ৰতিনিধি কি কৰে বিধায়কসমূহ এ নাই অহা নাই হা নাই হা আমি এনেকৈ আলোচনা কৰি কিনে আমি কওঁ ওচৰতে কলেজীয়া ছাত্ৰখিনিয়ে কিজানি ৰিপৰ্ট দিলে মানে ৰাস্তাটো হ'ব নেকি সেনেকৈ বুলি আলোচনা কৰোঁ কোনো বিধায়ক অহা নাই নাই আন একাংশ সচেতন যুৱ স্থানীয় যুৱক আছে আমি তেখেতলোকৰ পৰা জানিব চেষ্টা কৰিম এই অঞ্চলটো যথেষ্ট এটা ভিতৰুৱা অঞ্চল লালুং তিনেলিৰ পৰা পাঁচ কিলোমিটাৰ দৈৰ্ঘ পথটো বিগত কংগ্ৰেছৰ কাৰ্য নিৰ্মাণ হৈছিলে আৰু এতিয়া দেখিছোঁ যে এই পথটোৰ এচপৰাশীল বালিও পৰা নাই চৰকাৰে কিন্তু বিকাশ আৰু পৰিৱৰ্তন শ্লোগান দি আছে উন্নয়ন হৈছিল গৈছে বিশেষকৈ পোনপ্ৰথমে ইয়াৰ যিজন বিধায়ক বৰ্তমানৰ বিধায়ক ভুৱন পেগু ডাঙৰীয়াক তেখেতক ধিক্কা দিব বিচাৰিছোঁ অসম জাতীয়তাবাদী যুৱ পৰিষদে আমি যিহেতু তেখেতে ইয়াত যিটো কংগ্ৰেছৰ দিনত নিৰ্মাণ কৰা ৰাস্তা আজি পৰ্যন্ত তেখেতে ইয়াত মানুহ সময় নলয় এক নম্বৰ কথা দুই নম্বৰ কথা ইয়াৰ যিহেতু তেখেতলোকৰ চৰকাৰ দিনত যে বিভিন্ন ধৰণৰ আঁচনি মহিলাসকলে আঁচনিবিলাকৰ ৰূপায়ণ হৈছে বুলি কয় কিন্তু এই কেৰেকণি অঞ্চলৰ মাইকী মানুহ ইয়াত থকা যিমান কেইগৰাকী মাইকী মানুহ আছে অৰুণোদয় প্ৰায়বিলাকৰ নায়েই ইয়াত আজিৰ তাৰিখত গতিকে তেখেতলোকে তাৰপিছত কয় যে মন্দিৰৰ পৰা ধৰি মঠ মন্দিৰৰ পৰা যথেষ্ট উন্নয়ন হৈছে বুলি কয় ৰাস্তা ঘাটটো আপোনালোকে দেখিলেই গতিকে অনাগনৰ দিনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনক জনাই থৈছোঁ যে সংবাদ মাধ্যম হওক বা যিকোনো মেল মিটিঙে তেখেতলোকে কয় যে ফুলৰ মা মানে কি উন্নয়নৰ ঢৌ তুলিছে বোলে তেখেতলোকৰ চৰকাৰৰ দিনত তেখেতলোকৰ ঢৌ চলাৰ কাৰণে যোৱা বিগত লোকসভা নিৰ্বাচনত তাৰ প্ৰতিফলন ঘটিলেই অহা বিধানসভা নিৰ্বাচনতো এই ৰাস্তাবিলাক যদি অনতিপলমে যদি বনাই নিদিয়ে তেতিয়াহ'লে তেখেতলোকে আজমলৰ অৱস্থা যেনেকুৱা হ'ল তেখেতলোকৰ অৱস্থাও ইয়াত তেনেকুৱা হ'ব বুলি আজি সংবাদ মাধ্যম নহ'ল আপোনালোকে যিহেতু বিভিন্ন সময়ত ইয়াৰ সাংসদ ইয়াৰ বিধায়কে কি কৰিছে আচলতে ইয়াৰ সাংসদ আৰু বিধায়কৰ কোনো ইয়াত অহা আমি পৰিলক্ষিত হোৱা নাই কিন্তু আজি তেৰ বছৰ দিন ৰাস্তাটো আঠ বছৰ দিন হ'ল আজি ৰাস্তা এনেকৈ আছে আৰু বহুতবাৰ অনুৰোধ জনোৱা হৈছে আমি ইলেকশ্যনৰ সময়ত যেতিয়া বিধায়কবিলাক বিধায়কৰ তলৰ যিবিলাক আহে তেওঁলোকক আমি বাৰম্বাৰ জনোৱা হৈছে যদিও কোনো আজিলৈকে চকু কাণ দিয়া নাই আৰু এই ছাব্বিছৰ আগত যদি আমাক ৰাস্তাটো ক্লিয়াৰ কৰি নিদিয়ে হয়তো আমাৰ এইখন গাঁৱৰ লালুঙৰ পৰা যি ধেমাজি গোহাঁই গাঁৱলৈ ওলোৱা যিটো ৰাস্তা ইয়াত যিমানখিনি বাসিন্দা নিবা বাসিন্দা আছে তেওঁলোকৰ সকলোৱে মিলি কিনি আমি দুহেজাৰ ছাব্বিছ চনত ভোট বৰ্জনৰ সিদ্ধান্ত ল'বলৈ সাজু আছোঁ হয় নিশ্চিতভাৱে এই অঞ্চলটোৰ যিহেতু পূৰ্বৰ যিহেতু জোনাই সমষ্টি বৰ্তমান যদিওবা চিচিবগাঁও সমষ্টি বা নতুনকৈ নিৰ্ধাৰণ কৰা হৈছে কিন্তু সেইগৰাকী বৰ্তমানৰ যিগৰাকী জোনাই সমষ্টিৰ বিধায়ক ভুৱন পেগুৰ প্ৰতিনিধিত্ব কৰা এই সমষ্টিটোৰ পৰা আপুনি যদি চাই বিভিন্ন অঞ্চলৰ অঞ্চলৰ বাট পথৰ উন্নয়ন হৈছে চৰকাৰখনে বিভিন্ন আচলতে বাট পথৰ উন্নয়ন কৰিছে কিন্তু সমান্তৰালভাৱে এই পথটোৰ পাঁচ কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পথটোৰ বৰ্তমানৰ যিধৰণে আচলতে মেৰামতি অথবা পুনৰ নিৰ্মাণ হ'ব লাগিছিলে লোক নিৰ্মাণ বিভাগে আচলতে কি কাৰণত এই পথটোৰ এনেধৰণৰ দুৰৱস্থাৰ মাজত আচলতে এৰি দিছে আৰু চৰকাৰে পুঁজিৰ অভাৱ নাই বুলি কয় তেনে ক্ষেত্ৰত কিন্তু য যিহে পুঁজিৰ অভাৱ নাই তেনেহ'লে এইসমূহ পথ এই পথটোৰ যি দুৰৱস্থা এই পথটোৰ দুৰৱস্থাৰ অৱসান কেতিয়া ঘটিব এই অঞ্চলৰ যিসকল ছাত্ৰ ছাত্ৰী সেই ছাত্ৰ ছাত্ৰীসকলে এটা সুচল বাট পথেৰে যাতায়াত কৰিবলৈ কেতিয়া পাব কাৰণ তেওঁলোকে ইয়াৰ পৰা বাটকুৰিবাই ধেমাজি বা মৰিধলৰ বিভিন্ন উচ্চ শিক্ষাৰ অনুষ্ঠানলৈ তেওঁলোকে যাব লগা হয় মহাবিদ্যালয়লৈ যাব লগা হয় আৰু বৰষুণ দি দেই বা ৰ'দ ৰ'দৰ বতৰতো বা ঠায়ে ঠায়ে যি প্ৰকাণ্ড গাঁত আছে গাঁতত কৰি তেওঁলোকে বিভিন্ন সময়ত দুৰ্ঘটনা পতিত হয় আৰু এই ক্ষেত্ৰত তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে দুহেজাৰ ছাব্বিছৰ নিৰ্বাচনৰ পূৰ্বে যদিহে এই অঞ্চলৰ এই বাট পথৰ উন্নয়ন নহয় তেনেহ'লে তেওঁলোকে প্ৰয়োজন বৰ্ষতে তেওঁলোকে ভোট বৰ্জন কৰিবলৈ সাজু আছে